আজি জাগিরোড সমষ্টির জীৱনৰ বাবে এটা অত্যন্ত সমৃদ্ধির দিন। বিকাশৰ ভগীরথী গঙ্গা জাগিরোডলৈ আজি নামি আহিছে। 114 কোটি টকার উন্নয়নমূলক আঁচনি, যত নেকি রেলওয়ে অভারব্রিজৰ পৰা ইন্সপেকশন বাংলোৰ পৰা সাইকেল ট্ৰেকৰ পৰা ষ্টেডিয়ামৰ পৰা অডিটৰিয়ামলৈকে সকলোবিলাক সমৃদ্ধ হৈ আছে। মই ভাবো যে সঁচাকৈ আজি দিনটো এটা আনন্দৰ দিন, সমৃদ্ধিৰ দিন। আৰু 2023 চন শেষ হ'ল, 24 চনৰ আৰম্ভণিতে জাগিৰোডৰ ৰাইজৰ বাবে আজি দিনটোৱে এক নতুন আশা কঢ়িয়াই আনিছে। আজিৰ সভাতে জাগিৰোডৰ উন্নয়নৰ বাবে আন কেইবাটাও আঁচনি মই ঘোষণা কৰিছোঁ আৰু আমি আশা ৰাখিছোঁ যে 2024 চনত জাগিৰোডৰ জীৱনৰ বাবে আৰু বেছি ভাল বিকাশৰ বাৰ্তা আহিব, তাক মই বিশ্বাসেৰে সৈতে কব পাৰো। স্যার, আপনি আন্দোলন বন্ধ করার কথা কৈছে, কিন্তু এটা তিনিচুকীয়া দেখা কৈছে যে কিছু মানে অপ্রীতিকর পরিস্থিতি হয়ে আছে আলফাত। তেনেকুৱা কোনো অপ্রীতিকর পরিবেশ হোৱা নাই। মানুহ সুন্দৰভাৱে ৰাতিপুৱা দোকান খুলিছে, ৰাতি বন্ধ কৰিছে, ক'তো একো সমস্যা হোৱা নাই। তিনিচুকীয়াত মই এবাৰ গৈছিলোঁ, ব্যৱসায়ীসকলে মোক আহ্বান জনাইছিল যে গোটেই ৰাতি দোকান খোলাৰ অনুমতি দিব লাগে। গতিকে গুৱাহাটীত বহিলে অলপ বেলেগ বেলেগ লাগে, তিনিচুকীয়াত গ'লে আপুনি বেলেগ বেলেগ বাতৰি পাব। একো নাই, এনেকৈ যোগদান কৰিব, কোনোবা যাব, কোনোবা ঘূৰি আহিব। এতিয়া পুলিচে পালেতো ক'ৰবাত এনকাউণ্টাৰো হ'ব নহ'ব, সেইবিলাকৰ ওপৰত মই কমেণ্ট নিদিওঁ। কথাটো হ'ল এটাই, পৰেশ বৰুৱা ডাঙৰীয়া উভতি আহিলে সকলো সমস্যা শেষ। যেতিয়ালৈকে তেওঁ উভতি নাহিব সমস্যাটো থাকিব, এইটো সবেই জানে। এতিয়া ক'ব নোৱাৰো নহয়, ইলেকশ্যনৰ কেণ্ডিডেট হোৱাৰ পিছতে ক'ব পাৰি। 11:30ত আমি আছো, কেণ্ডিডেট হ'ব, UDF কংগ্ৰেছৰ কি হ'ব, আমাৰ কেণ্ডিডেট কোন হ'ব, সেইবিলাক একেবাৰে লাষ্টৰ দিনা ক'ব পাৰিম যে 12 হ'ল নে নহয়। নগাঁৱতে কিন্তু স্যার কংগ্ৰেছৰ 3গৰাকী হাই প্ৰফাইল নেতা ৰকিবুল, বৈদ্যুত বৰলৈ, গৌৰৱ গগৈ সবে নগাঁৱটোকে লাগে মানে। সেনেকুৱা কথা নহয়, মই মোৰ দৃষ্টিভংগীটো বেলেগ। যিটো ভাল চিট, সেইটো চিটততো প্ৰতিদ্বন্দ্বিতা বেছি হ'বই, আৰু নগাঁও আমাৰ কাৰণে আটাইতকৈ বেয়া চিট। গতিকে আমি আজি নগাঁৱত কিয় মিটিং পাতিছোঁ, যাতে আমি কষ্ট কৰিব পাৰোঁ। নগাঁও, কৰিমগঞ্জ, ধুবুৰী, এই 3টা চিট আমাৰ কাৰণে আটাইতকৈ কষ্টৰ চিট। এইটো ৰাজনীতি কৰা মানুহে জানেই, আৰু কংগ্ৰেছ UDFৰ কাৰণে আটাইতকৈ ভাল চিট। ভাল চিটতো মৌ মাখি বেছি পৰিব, এইটোত অস্বাভাৱিকতা কি আছে? বাকী চিটততো কংগ্ৰেছ হাৰিব যোনে উঠে। গতিকে যোনে হাৰিব খোজে সি বেলেগ চিটত যাব, যোন জিকিব খোজে সি নগাঁৱত উঠিব। ইমান ধুনীয়া হাতৰ এটা, বৈদ্যুত বৰদলৈ যদি জিকিব খোজে নগাঁৱত উঠিব, গৌৰৱ গগৈ জিকিব খুজিলে নগাঁৱত উঠিব, ৰকিবুল হুছেইন জিকিব খুজিলে নগাঁৱত উঠিব, বাকী য'তে যাব হাৰিব। গতিকে য'ত ফুলৰ ৰস থাকিব তাততো মৌ মাখি আহিব, এতিয়া ইয়াত বিতৰ্ক কি আছে? সেইকাৰণে আমিও নগাঁৱত মিটিং পত্ৰ আৰম্ভ কৰিছোঁ, যাতে কষ্ট হ'লেও আমি জিকিব পাৰোঁ। অন্য ফেক নে নন ফেক, সেইটো কাৰণে জুডিচিয়েল কমিছন হ'ব লাগিব, আকৌ আলফাই আহি সাক্ষী দিব লাগিব, আহিব নে নাই আলফা, এইটো এটা ডাঙৰ কথা। যদি ফেক এনকাউণ্টাৰ হয়, পৰেশ বৰুৱা ডাঙৰীয়াই যদি ফেক এনকাউণ্টাৰ বুলি কয়, মই জুডিচিয়েল কমিছন কৰিব লাগিব, পৰেশ বৰুৱা ডাঙৰীয়াই ইয়াত আহি সাক্ষী দিব আহিব লাগিব, এটা আহিব নে নাই, স্যার বিৰোধী সমস্যাটো তাতেতো। সেইকাৰণে মই এটা কথা কৈছোঁ যে এইবিলাক সদায় প্ৰশ্নোত্তৰ কৰি থাকি লাভ নাই, পৰেশ বৰুৱা ইয়াত আহি গ'লে চব সমাধান। স্যার কংগ্ৰেছে এবাৰ বিৰোধী ঐক্যমঞ্চৰ চাপৰত মিটিং পাতিছে, ব্যক্তিৰ কথা মুখ্যমন্ত্ৰী কিয় সুধিব? মোক কোনোবাই আক্ৰমণ কৰিলে মোৰ কথা সুধিব? চাপৰ হৰসিংহৰ জন্মস্থান, চাপৰত মিটিং পতাটো কোনো ভুল নহয়, আৰু এখন জাগাক টাৰ্গেট কৰাও মই নিবিচাৰোঁ। চাপৰত প্ৰাক্তন মুখ্যমন্ত্ৰী হৰসিংহৰ কৰ্মভূমি আছিলে, গতিকে চাপৰত যদি বিৰোধী ঐক্যই মিটিং কৰিছে তাত কোনো বেয়া পাবলগীয়া নাই, ময়োতো চাপৰত যাম, ময়ো মিটিং কৰিম। গতিকে চাপৰ জাগাখনক ভিক্টিমাইজ কৰা প্ৰৱণতাটো মই সমৰ্থন নকৰোঁ, আৰু চাপৰত এছেম্বলিত আমি এইবাৰ ইলেকশ্যন জিকিম। এইবাৰ মই কৈছোঁ যে ডিলিমিটেশ্যনৰ পিছত চাপৰ চিটত আমিয়ে জিকিম। সেইকাৰণে চাপৰক কিবা বহুত মানে মই পেপাৰে পত্ৰই দেখিছোঁ যে চাপৰৰ পৰা আৰম্ভ কৰাৰ কাৰণে সমালোচনা কৰিছে।
বিরোধী ঐক্য সমালোচনা করক, কিন্তু চাপর এখন ঐতিহ্যমণ্ডিত স্থান, গতি চাপরক সমালোচনা করার কোনো অর্থ নাই।